নমস্কাৰ ফ্ৰেণ্ডছ, আপোনালোকৰ পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ চেনেল এনালাইজ এণ্ড মেমৰাইজলৈ। আজি মই আপোনালোকৰ লগত আসাম জুডিচিয়েল ছাৰ্ভিচ গ্ৰেড থ্ৰীৰ প্ৰিলিমিনেৰী এক্সামিনেশ্যন 2017ৰ ছ'ল্ভ কুৱেশ্যন পেপাৰটো শ্বেয়াৰ কৰিব লৈছোঁ। ব'লক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আমাৰ ইয়াত ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল কুৱেশ্যন নাম্বাৰ 1ৰ পৰা 5লৈকে। আইডেণ্টিফাই দ্য চিনোনিমছ অফ দ্য ফলোয়িং ৱৰ্ডছ। তো আমি ইয়াত চিনোনিমছবিলাক উলিয়াই দিব লাগে অপশ্যনছৰ পৰা। আমাৰ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল ইউবিকিটাছ। ইয়াৰ অপশ্যনছবিলাক হ'ল এ এপিফেনি, বি অকৱাৰ্ড, চি ড্ৰামা আৰু ডি বিং এভৰিৱেৰ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, বিং এভৰিৱেৰ। নেক্সট আমাৰ কুৱেশ্যনটো কুৱেশ্যন নম্বৰ 2, পালছিটিউড। ইয়াৰ অপশ্যনছ হ'ল এ এগাৰনেছ, বি বিউটিফুল, চি ইউথফুল আৰু ডি ফ্ৰুগেলিটি। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, বিউটিফুল। দেন নেক্সট কুৱেশ্যন নম্বৰ 3, কলিউজন। ইয়াৰ অপশ্যনছ দিয়া আছে এ কনফ্লিক্টিং, বি ছিক্ৰেটিভ, চি মেলিচিয়াছ আৰু ডি এগ্ৰিমেণ্ট টু ডিচিভ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, এগ্ৰিমেণ্ট টু ডিচিভ। দেন কুৱেশ্যন নম্বৰ 4, এক্সটল। অপশ্যনছ হ'ল এ ভাইলেণ্ট, বি হিপছ অফ প্ৰেজ, চি এক্সটৰ্চন আৰু ডি ক্ৰিটিকেল। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি, হিপছ অফ প্ৰেজ। নেক্সট কুৱেশ্যন নম্বৰ 5, ফপিছ। ইয়াৰ অপশ্যনছ হ'ল এ কনচাৰ্ণ উইথ আউটফিট, বি চিডিং, চি ইণ্টেলিজেণ্ট আৰু ডি এট্ৰেক্টিভ। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন এ, কনচাৰ্ণ উইথ আউটফিট। নেক্সট নেক্সট কুৱেশ্যনটো কুৱেশ্যন নম্বৰ 6ৰ পৰা 10লৈকে। আইডেণ্টিফাই দ্য এণ্টনিমছ অফ দ্য ফলোয়িং ৱৰ্ডছ। ইয়াত আমাৰ এণ্টনিমছবিলাক উলিয়াই দিব লাগে অপশ্যনছৰ পৰা। কুৱেশ্যন নম্বৰ 6, গ্ৰীভ। ইয়াৰ অপশ্যনছ হ'ল এ ৰিটায়াৰ, বি ডিফিট, চি ৰিজয়েচ আৰু ডি ৰেজিষ্ট। তো আমাৰ কাৰেক্ট আনচাৰটো হ'ব গ্ৰীভ। গ্ৰীভৰ মিনিংটো হ'ল ছেডনেছ যিহেতু, আৰু সেইকাৰণে আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, ৰিজয়েচ মানে হেপিনেছ। নেক্সট নাম্বাৰ 7, ৱেন। ৱেনৰ অপশ্যনছবিলাক হ'ল এ হেপ্পী, বি ৱেক্স, চি ছাবমিছিভ আৰু ডি কম্পিটেণ্ট। তো আমাৰ ৱেনৰ মিনিংটো হ'ব যি ডিক্ৰিজ হৈ যায়, স্মলাৰ হৈ যায়। আৰু ইয়াত কাৰেক্ট আনচাৰটো হ'ব আমাৰ অপশ্যন বি, ৱেক্স মানে ৱেক্সৰ মিনিংটো হ'ল ইনক্ৰিজ হৈ যোৱা। তো ৱেনৰ এণ্টনিমটো হ'ব ৱেক্স। দেন নাম্বাৰ 8, এক্সাস্পিৰেট। এক্সাস্পিৰেটৰ অপশ্যনছবিলাক ইয়াত দিয়া আছে এ প্লেকেট, বি চিপ, চি এজি আৰু ডি এক্সপেঞ্চিভ। তো এক্সাস্পিৰেটৰ মিনিংটো হ'ল ইয়াত মেক ৱৰ্ছ, ৱৰ্চেন কৰি দিয়া। তো ইয়াৰ অপজিটটো হ'ব প্লেকেট, বেটাৰ কৰা। অপশ্যন এ, প্লেকেট। দেন কুৱেশ্যন নম্বৰ 9, ডেণ্টি। ইয়াৰ অপশ্যনছ হ'ল এ ডিয়াৰ, বি ইনএক্সপেঞ্চিভ, চি ক্লামজি আৰু ডি ডেবিট। তো ইয়াৰ ডেণ্টিৰ মিনিংটো হ'ল বিউটিফুল। ছ' তাৰ এণ্টনিমটো হ'ব অপশ্যন চি, ক্লামজি। দেন কুৱেশ্যন নম্বৰ 10, এপ্ৰক্সিমেটলি। ইয়াৰ অপশ্যনছ আছে এ জেনেৰেলি, বি এক্সেক্টলি, চি ছাফিচিয়েণ্টলি আৰু ডি এবাণ্ডেণ্টলি। তো এপ্ৰক্সিমেটলিটো হ'ল যে আমি এটা আন্দাজ কৰি ধৰোঁ, তাতে এক্সেক্টলিটো তাৰ এণ্টনিমটো হ'ব অপশ্যন বি, এক্সেক্টলি। দেন আমি কুৱেশ্যন নম্বৰ 11লৈ যাওঁ। হুইচ ষ্টেট হেজ দ্য লাৰ্জেষ্ট কোষ্টলাইন ইন ইণ্ডিয়া। অপশ্যনছ হ'ল অপশ্যন এ গুজৰাট, অপশ্যন বি তামিলনাডু, অপশ্যন চি কৰ্ণাটকা আৰু অপশ্যন ডি অন্ধ্ৰপ্ৰদেশ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, গুজৰাট। দেন কুৱেশ্যন নম্বৰ 12, দ্য ষ্টেট হুইচ হেভ কমন বৰ্ডাৰ্ছ উইথ চাইনা আৰ। ইয়াত 4টা ষ্টেটৰ নাম দিয়া আছে। নম্বৰ 1, জম্মু এণ্ড কাশ্মীৰ। নম্বৰ 2, ছিকিম। 3, অৰুণাচল প্ৰদেশ। আৰু 4, হিমাচল প্ৰদেশ। তো ইয়াৰ অপশ্যনছ আছে অপশ্যন এ, 1, 3 এণ্ড 4, অপশ্যন বি, 1, 2 এণ্ড 3, অপশ্যন চি, 1 এণ্ড 3 আৰু অপশ্যন ডি, 1, 2, 3 এণ্ড 4। তো আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি, 1, 2, 3 এণ্ড 4। এই 4টা ষ্টেটে
কমন বর্ডার্স উইথ চায়না শেয়ার করে। নেক্সট কোয়েশ্চেন নাম্বার 13, দ্য উফা সিটি হোয়ার অ্যানুয়াল ব্রিক্স সামিট 2015 ওয়াজ হেল্ড ইজ ইন হুইচ কান্ট্রি? অপশন এ চায়না, অপশন বি রাশিয়া, অপশন সি সাউথ আফ্রিকা আৰু অপশন ডি ব্রাজিল। আৰু আমাৰ কাৰেক্ট আনসারটো হ'ব অপশন বি রাশিয়া। দেন আমাৰ নেক্সট কোয়েশ্চন, কোয়েশ্চন নাম্বাৰ 14, নেম দ্য ইণ্ডিয়ান হু হেড বিকাম দ্য ফার্স্ট ফিমেল ইণ্ডিয়ান জিমনাষ্ট টু কোৱালিফাই ফর দ্য অলিম্পিক্স। অপশন এ বিশ্বেশ্বরনন্দী, অপশন বি দীপা কর্মকার, অপশন সি অঞ্জু বালা আৰু অপশন ডি ৰূপিন্দৰ কৰ। আৰু আমাৰ কাৰেক্ট আনসারটো হ'ব অপশন বি দীপা কর্মকার। নেক্সট কোয়েশ্চন নাম্বাৰ 15, বিয়ণ্ড দ্য লাইন্স এন অটোবায়োগ্রাফি ইজ অথার্ড বাই, এই বুকখন কোনে লিখিছিলে? অপশন এ জাস্টিস কৃষ্ণা আয়াৰ, অপশন বি মিষ্টাৰ অৰুণ সৰি, অপশন সি মিষ্টাৰ সলি সৰবজি, অপশন ডি মিষ্টাৰ কুলদীপ নায়াৰ। আৰু কাৰেক্ট আনসারটো আমাৰ হ'ব অপশন ডি মিষ্টাৰ কুলদীপ নায়াৰ। দেন আমি যাওঁ কোয়েশ্চন নাম্বাৰ 16লৈ। ইয়াত আমাৰ ৰিজনিঙৰ কেইটামান কোয়েশ্যন দিয়া আছে। ছিক্স আৰ্মি জাৱানছ পি কিউ আৰ এছ টি এন ইউ আৰ ষ্টেণ্ডিং ইন এ লাইন ফৰ এ ড্ৰিল, দে আৰ এৰেঞ্জড একৰ্ডিং টু দেয়াৰ হাইট, দ্য টলেষ্ট বিং এট দ্য বেক এণ্ড দ্য শ্বৰ্টেষ্ট ইন দ্য ফ্ৰণ্ট, ইউ ইজ একজেক্টলি বিটুইন পি এণ্ড কিউ, টি ইজ শ্বৰ্টাৰ দেন এছ বাট টলাৰ দেন আৰ, হু ইজ টলাৰ দেন পি, টি এণ্ড ইউ হেভ টু জাৱানছ বিটুইন দেম, পি ইজ নট দ্য শ্বৰ্টেষ্ট এমং দেম। তো আমাৰ ইয়াত ছিৰিজটো আমি তেনেকৈ ছিকুৱেঞ্চটো দি মই এটা ডায়েগ্ৰাম দি দিছোঁ ইয়াত, যে ফাৰ্ষ্টত দিছে আমাক টলেষ্টজন সবতকৈ বেক চাইডত আছে আৰু শ্বৰ্টেষ্টজন সবতকৈ ফ্ৰণ্ট চাইডত। ইউ ইজ একজেক্টলি বিটুইন পি এণ্ড কিউ, তো পি আৰু কিউ মই লিখিলোঁ আৰু ইউক বিটুইনত দিলোঁ, টি ইজ শ্বৰ্টাৰ দেন এছ, টি ইজ এছ লিখিলোঁ আৰু তাৰপিছত টি শ্বৰ্টাৰ দেন এছ, টিক মই এছৰ তলত লিখিলোঁ। দেন কৈছে যে টি ইজ টলাৰ শ্বৰ্টাৰ দেন এছ বাট টলাৰ দেন আৰ, টি এছতকৈ শ্বৰ্ট হয় কিন্তু আৰতকৈ টল হয়, কিন্তু আৰ আকৌ পিতকৈ টল হয়, তো পিৰ ওপৰত আৰক লিখিলোঁ আৰু আৰৰ ওপৰত টি টিক লিখিলোঁ। আৰু ইয়াত দিছে যে আৰ হু ইজ টলাৰ দেন পি, আৰু টি এণ্ড ইউ হেভ টু জাৱানছ বিটুইন দেম, টি আৰু ইউৰ মাজত দুজন জাৱান আছে, তো আমি যদি কিউ কিউৰ সলনি কিউৰ জেগাত আমি পি লিখিলোঁহেঁতেন তেতিয়া আমাৰ এই ছিৰিজটো নিমিলিলেহেঁতেন, সেইকাৰণে কিউটো দিছোঁ। আৰু ইয়াত লাষ্টত দিছে যে পি ইজ নট দ্য শ্বৰ্টেষ্ট এমং দেম, তো আল্টিমেটলি কিউৱে শ্বৰ্টেষ্ট হ'ব, তেতিয়াহে আমাৰ এই ছিৰিজটো মিলিব। তো সেইকাৰণে আমাৰ এই কাৰেক্ট লাইনটো হ'ব এছ টি আৰ পি ইউ আৰু কিউ। তো ইয়াত দিছে কোৱেশ্যন নাম্বাৰ 16, হোৱাট ইজ দ্য পজিশ্যন অফ টি, তো টিৰ পজিশ্যনটো কি হ'ব এছ আৰু আৰৰ মাজত, তো আমাৰ কাৰেক্ট আনসারটো হ'ব এইটোৰ অপশ্যন এ বিটুইন এছ এণ্ড আৰ। দেন কোৱেশ্যন নাম্বাৰ 17, হু ইজ দ্য টলেষ্ট, হু ইজ দ্য টলেষ্ট দিছে, তো আমাৰ সবতকৈ টল কোন হ'ব এছ, তো আমাৰ আনসাৰ কোৱেশ্যন নাম্বাৰ চি অপশ্যন নাম্বাৰ চিটো আমাৰ কাৰেক্ট আনসাৰ, এছ ইজ দ্য টলেষ্ট। দেন কোৱেশ্যন নাম্বাৰ 18, ইফ উই ষ্টাৰ্ট কাউণ্টিং ফ্ৰম দ্য শ্বৰ্টেষ্ট হুইচ বয় ইজ ফোর্থ ইন দ্য লাইন, তো শর্টেস্ট আমার কোন হয় কিউ শর্টেস্ট হয়, তো হুইচ ইজ হুইচ বয় ইজ ফোর্থ বলে দিছে, তো আমি ইয়ারপর কাউন্ট করলে কিউ ইউ পি আর আর, তো আর ইজ দ্য ফোর্থ বয় ইন দ্য লাইন, মানে অপশন বি টু আমার কারেক্ট আনসার। দেন কোয়েশ্চন নাম্বার 19, হু ইজ দ্য শর্টেস্ট, তো এটা অবভিয়াসলি অপশন এ কিউ ইজ দ্য শর্টেস্ট। আর কোয়েশ্চন নাম্বার 20, হু ইজ জাস্ট ইন ফ্রন্ট অফ আর, তো ইন ফ্রন্ট অফ আর কোন হব পি, পি ইজ ইন ফ্রন্ট অফ আর, তো অপশন এ পি ইজ ইন ফ্রন্ট অফ আর। নেক্সট কোয়েশ্চন নাম্বার 21, হু হেজ রিটেন দ্য বুক ইনডমিটেবল স্পিরিট, অপশন এ মিস অরুন্ধতি রয়, অপশন বি শ্রী নরেন্দ্র মোদী, অপশন সি ডক্টর এপিজে আব্দুল কালাম আর অপশন ডি জাস্টিস কৃষ্ণা আয়ার। আর আমার কারেক্ট আনসারটা হব অপশন সি ডক্টর এপিজে আব্দুল কালাম। নেক্সট কোয়েশ্চন নাম্বার 22,
Which of the following is not an essential ingredient to be considered for granting an order of temporary injunction under Order 39, Rule 1 and 2 of CPC? Option A, balance of convenience. Option B, prima facie case. Option C, pecuniary loss. Or option D, public interest. Our correct answer to have option D, public interest. Then question number 23. Offenses for which a police officer does not need a warrant to effect arrest is called the without warrant. Kunto offense koriba pari arrest. Option A, non-compoundable offense. Option B, compoundable offense. Option C, non-cognizable offense. Aro option D, cognizable offense. Aro amar correct answer to hobo option D, cognizable offense. Next, question number 24. The right against self-incrimination is guaranteed by the Constitution under option A, Article 19, option B, Article 20, option C, Article 21, or option D, Article 22. Our correct answer to hobo option B, Article 20. Next, question number 25. Uberima fights are relationships of option A, utmost good faith, option B, good faith, option C, fiduciary relationship, or option D, gratuitous relationship. Aro amar correct answer to hobo option A, utmost good faith. Then question number 26. The difference between wrongful restraint and wrongful confinement is number 1, every case of wrongful confinement is a case of wrongful restraint. Number 2, every case of wrongful restraint is a case of wrongful confinement. Number 3, a right of way is hindered in wrongful restraint. And number 4, a restriction to defined premises is imposed in wrongful confinement. Yet options are say only 1 is correct, B only 2 is correct, C only 1, 3 and 4 are correct, and D only 1, 2 and 3 are correct. Aru yat amar correct answer to hobo option C, only 1, 3 and 4 are correct. Mane number 1, every case of wrongful confinement is a case of wrongful restraint. Number 3, a right of way is hindered in wrongful restraint. And number 4, a restriction to defined premises is imposed in wrongful confinement. Next, number 27. Which of the following is not one of the alternate dispute redressal mechanism under section 89 of the Code of Civil Procedure? Option A, judicial settlement. Option B, conciliation. Option C, mediation. Or option D, collective bargaining. So, section 89 of Code of Civil Procedure, settlement outside the court. Here under our judicial settlement to pore, conciliation pore, mediation pore, but collective bargaining to no pore. So, here our correct answer to have option D, collective bargaining. Then question number 28. 10th schedule of the Constitution of India deals with which of the following? Option A, administration and control of scheduled areas and scheduled tribes. Option B, union list, state list and concurrent list. Option C, provision as to disqualification on the ground of defection. Or option D, allocation of seats in the Council of States. Our correct answer to have option C, provision as to disqualification on the ground of defection. Then question number 29. Section 313 of the Code of Criminal Procedure deals with option A, power of the court to compound offences. Option B, power to examine the accused. Option C, power to order local inspection. Or option D, power to issue warrant. Aro amar correct answer to hobo option B, power to examine the accused. Then question number 30. Under the Hindu law, a deed of gift of immovable property, option A, must be effected by registered instrument. B, can be made orally. C, both A and B. Or D, none of the above. Aro amar correct answer to hobo option A, must be effected by a registered instrument. Then question number 31. Yat grammar o kitaman questions desa. Question number 31 to question number 35. Fill up the blank by using the correct article. Question number 31. Let us play dash chess.
ইয়াত অপশ্যনছ দিছে এ নো আৰ্টিকল, বি এ, আৰু চি এন, আৰু ডি দা। তাৰপিছত ইয়াত আমাৰ কি হ'ব, কি আৰ্টিকল বহিব, লেটাৰ্ছ প্লে ডেছ চেজ। তো ইয়াত একো আৰ্টিকল নবহে, তো আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ নো আৰ্টিকল। দেন কুৱেশ্যন নম্বৰ 32, শ্বি ৱান্টছ টু বিকাম ডেছ ইঞ্জিনিয়াৰ, অপশ্যন এ এ, বি এন, চি দা, আৰু ডি নো আৰ্টিকল। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন বি এন, শ্বি ৱান্টছ টু বিকাম এন ইঞ্জিনিয়াৰ। দেন কুৱেশ্যন নম্বৰ 33, হি হোপছ টু জইন ডেছ ইউনিভাৰ্চিটি চুন, অপশ্যন এ এ, অপশ্যন বি এন, অপশ্যন চি দা, আৰু ডি নো আৰ্টিকল। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ এ, হি হোপছ টু জইন এ ইউনিভাৰ্চিটি চুন। কুৱেশ্যন নম্বৰ 34, ডেছ অৰেঞ্জেছ আৰ গ্ৰ'ন ইন নাগপুৰ, অপশ্যন এ এ, বি এন, চি দা, আৰু ডি নো আৰ্টিকল। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি নো আৰ্টিকল। কুৱেশ্যন নম্বৰ 35, দিছ ইজ ডেছ কাৰ আই বট য়েষ্টাৰডে, অপশ্যন এ নো আৰ্টিকল, অপশ্যন বি এ, অপশ্যন চি এন, আৰু অপশ্যন ডি দা। আৰু এইটো আমাৰ কাৰেক্ট আনচাৰটো হ'ব দিছ ইজ দা কাৰ আই বট য়েষ্টাৰডে, অপশ্যন ডি। দেন কুৱেশ্যন নম্বৰ 36, ইয়াত প্ৰিন্সিপলছ এণ্ড ফেক্টছৰ কুৱেশ্যনছ দিছে। প্ৰিন্সিপলটো হ'ল, হু এভাৰ ইণ্টেণ্ডিং টু টেক ডিজনেষ্টলি এনি মুভেবল প্ৰপাৰ্টি আউট অফ দ্য পজিশ্যন অফ এনি পাৰ্চন উইদাউট দেট পাৰ্চনছ কনচেণ্ট মুভছ দেট প্ৰপাৰ্টি ইন অৰ্ডাৰ টু ছাচ টেকিং ইজ ছেড টু হেভ কমিটেড থেফ্ট। তো ইয়াত ফেক্টটো দিছে, ৰাজীৱ ৱাজ ইন দ্য হেবিট অফ ফ্লাইং কাইটছ, ওৱান ডে ৱাইল ফ্লাইং ইজ কাইট পৱন হিজ নেবাৰ উইথ দ্য ইণ্টেণ্ট টু কেপচাৰ ৰাজীৱ কাইট ইউজড এ স্পাইক থ্ৰেড দেয়াৰ বাই কাটিং পৱনছ লাইন। ৱেন ৰাজীৱ কাইট ৱাজ কাট পৱন ৱেণ্ট এণ্ড কেপচাৰ্ড ইট বাট ৰাজীৱ কমপ্লেইন টু দ্য পুলিচ। তো ইয়াত দিছে অপশ্যন এ, পৱন এক্ট শ্বেল নট কনষ্টিটিউট থেফ্ট, বি পৱন হেজ কমিটেড থেফ্ট, চি পৱন এক্ট শ্বেল কনষ্টিটিউট থেফ্ট এট দ্য পইণ্ট হি কেপচাৰ দ্য কাইট, আৰু ডি পৱন এক্ট শ্বেল কনষ্টিটিউট থেফ্ট ফ্ৰম দ্য পইণ্ট হি কাট ৰাজীৱছ লাইন। আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰটো হ'ব পৱন এক্ট শ্বেল কনষ্টিটিউট থেফ্ট ফ্ৰম দ্য পইণ্ট হি কাট ৰাজীৱছ লাইন। দেন কুৱেশ্যন নম্বৰ 37, প্ৰিন্সিপল, এ মাষ্টাৰ ইজ লাইবল ফৰ দ্য এক্টছ অফ দ্য চাৰ্ভেণ্ট ইন দ্য কোৰ্ছ অফ এমপ্লয়মেণ্ট, এ প্ৰিন্সিপল ইজ লাইবল ফৰ দ্য এক্ট অফ দ্য এজেণ্ট ইন দ্য কোৰ্ছ অফ এজেঞ্চি, বাট এ হায়াৰাৰ ইজ নট লাইবল ফৰ দ্য এক্ট অফ দ্য ইণ্ডিপেণ্ডেণ্ট কণ্ট্ৰেক্টাৰ ডান ইন এ কণ্ট্ৰেক্ট ফৰ চাৰ্ভিছ। ফেক্টছ হ'ল, ৰাকেশ ৱাজ ডেছপেৰেটলি শ্বৰ্ট অফ হেণ্ডছ ইন হিজ ছনছ ৱেডিং, ফাইণ্ডিং ন' পাৰ্চন টু কালেক্ট দ্য ফ্লাৱাৰ্ছ হি ৰিকুৱেষ্টেড, জীৱন হু ৱাজ ৱৰ্কিং এজ এ পাৰ্ট অফ দ্য কেটাৰিং কণ্টিনজেণ্ট অফ ৱৰুণ কেটাৰাৰ্ছ টু হোম কেটাৰিং কণ্ট্ৰেক্ট ৱাজ গিভেন টু কালেক্ট দ্য ফ্লাৱাৰ্ছ ফ্ৰম দ্য ফ্ল'ৰিষ্ট, ৱাইল ৰিটাৰ্ণিং ফ্ৰম দ্য ফ্ল'ৰিষ্ট জীৱন হেড মেড উইথ এন এক্সিডেণ্ট এণ্ড দ্য কুৱেশ্যন এৰ'জ এজ টু ৱেডাৰ ৰাকেশ ৱাজ লাইবল ফৰ দ্য এক্সিডেণ্ট। অপশ্যন এ, ৰাকেশ উড বি লাইবল বিকজ জীৱন ৱাজ হিজ ছাৰ্ভেণ্ট, অপশ্যন বি, ৰাকেশ উড নট বি লাইবল বিকজ জীৱন ৱাজ এন এমপ্লয়ী অফ ৱৰুণ কেটাৰাৰ হুইচ ৱাজ এন ইণ্ডিপেণ্ডেণ্ট কণ্ট্ৰেক্টাৰ, অপশ্যন চি, ৰাকেশ উড বি লাইবল বিকজ জীৱন ৱাজ এন ইণ্ডিপেণ্ডেণ্ট কণ্ট্ৰেক্টাৰ, আৰু অপশ্যন ডি, ৰাকেশ উড বি লাইবল এজ জীৱন ৱাজ এক্টিং এজ ইজ এজেণ্ট। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব ৰাকেশ উড নট বি লাইবল বিকজ জীৱন ৱাজ এন এমপ্লয়ী অফ ৱৰুণ কেটাৰাৰ হুইচ ৱাজ এন ইণ্ডিপেণ্ডেণ্ট কণ্ট্ৰেক্টাৰ। দেন কুৱেশ্যন নম্বৰ 38, প্ৰিন্সিপলটো হ'ল, এ পাৰ্চন ইজ ছেড টু বি অফ ছাউণ্ড মাইণ্ড ফৰ দ্য পাৰ্পজ অফ মেকিং এ কণ্ট্ৰেক্ট ইফ এট দ্য টাইম হুৱেন ই মেক্স ইট হি ইজ কেপেবল অফ আণ্ডাৰষ্টেণ্ডিং ইট এণ্ড অফ ফৰ্মিং এ ৰেচনেল জাজমেণ্ট এজ টু ইটছ ইফেক্ট আপন হিজ ইণ্টাৰেষ্ট। ফেক্টছ, যাদৱ ছাফৰিং ফ্ৰম এডভান্স স্কিজোফ্ৰেনিয়া, এ মাল্টিপল পাৰ্চনেলিটি ডিজৰ্ডাৰ, এণ্টাৰ্ড ইন টু এ কণ্ট্ৰেক্ট উইথ হৰি। লেটাৰ ৱেন হৰি ছট টু এনফৰ্চ দ্য কণ্ট্ৰেক্ট, যাদৱ টুক এ প্লি ডেট এট দ্য টাইম অফ এণ্টাৰিং দ্য কণ্ট্ৰেক্ট হি ৱাজ নট ইন ছাউণ্ড মেণ্টেল ষ্টেট এণ্ড হেন্স দ্য কণ্ট্ৰেক্ট ৱাজ ভইড। ইন অৰ্ডাৰ টু গেট দ্য কণ্ট্ৰেক্ট এনফৰ্চড, এ, যাদৱ মাষ্ট প্ৰুভ ডেট হি ৱাজ ইন এন আনচাউণ্ড মেণ্টেল ষ্টেট, বি,
Hari must prove that Yadav was in a normal state of mind. C, both the above. Aru D, none of the above. Aru amar correct answer to hobo. Option B, Hari must prove that Yadav was in a normal state of mind. Then question number 39. Principle, nothing is an offense which is done by a person who at the time of doing it by reason of unsoundness of mind, incapable of knowing the nature of the act, or that he is doing what is either wrong or contrary to law. Facts hold, Amit out of frustration decides to commit suicide. His attempt is thwarted and when asked, he said he was too depressed to live and therefore took a well thought out decision to commit suicide. Option A, Amit is guilty of the offense of attempt to commit suicide. B, Amit is not guilty as he failed in his attempt to commit suicide. Option C, Amit cannot be held guilty as he was depressed and not in a normal state of mind. Aru D, none of the above. Aru yatamar correct answer to hobo. Amit is guilty of the offense to attempt to commit suicide. Option A. Then question number 40. Principle, ignorantia facit excuset. That is, ignorance of law is no excuse. Yat fact diya ase, David, an Australian national, had visited the Ranthambore National Park located in northern India and was told by his friend Karan that killing of black buck and endangered species is permissible under the Indian laws. Being ignorant about the Indian laws and believing on the advice of his friend Karan, David killed a black buck. The police later arrested David on the charge of killing an endangered species. David informed the police that he had acted on the advice of his friend Karan as he had no knowledge about the Indian law. Here these options. A. David was not guilty as he is not an Indian citizen and was unaware of the local law. B. Both David and Karan are equally guilty of killing the black buck. C. Only David is guilty and can be punished. Aru D. David is guilty but cannot be punished under the Indian laws as he was citizen of another country. Aru yat amar correct answer to hobo. Option C. Only David is guilty and can be punished. Then question number 41 to 46. Yat reasoning analogy diya ase. Question number 41. Dog is to rabies, the mosquito is to what? Dog মানে কুকুরে কামুরিলে রেবিস হয়, তো মস্কিউটোয়ে কামুরিলে কি হয়? অপশন এ প্লাগ, অপশন বি ডেথ, অপশন সি ম্যালেরিয়া আর অপশন ডি স্টিং। তো আমার কারেক্ট আনসারটা হবো মহে কামুরিলে সি ম্যালেরিয়া। দেন কোয়েশ্চন নম্বর 42, ম্যান ইজ টু বায়োগ্রাফি, দেন নেশন ইজ টু হোয়াট? মানুহৰ আত্মকথা লিখিলে এইটো বায়োগ্রাফি হয় আৰু নেশনৰ লিখিলে এইটো কি হ'ব? অপশ্যন ডি হিষ্ট্ৰি হ'ব। অপশ্যন এ লিডাৰ, বি পিপল, চি জিঅ'গ্ৰাফি আৰু ডি হিষ্ট্ৰি। ইয়াৰ মাজত হিষ্ট্ৰিটো আমাৰ কাৰেক্ট আনচাৰ। দেন কুৱেশ্যন নম্বৰ 43, ডক্টৰ ইজ টু ডায়গ্ন'চিছ আৰু জাজ ইজ টু হোৱাট? মানে ডক্টৰে ডায়গ্ন'চিছ কৰে, জাজে কি দিয়ে? অপশ্যন এ কোৰ্ট, অপশ্যন বি পানিশমেণ্ট, অপশ্যন সি লয়াৰ আৰু অপশ্যন ডি জাজমেণ্ট। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি জাজমেণ্ট, জাজে জাজমেণ্ট দিয়ে। নেক্সট কুৱেশ্যন নম্বৰ 44, হৰ্চ ইজ টু জকি, কাৰ ইজ টু হোৱাট? তো অপশ্যন এ মেকানিক, অপশ্যন বি ছফ্টৱেৰ, অপশ্যন সি ষ্টিৰিং আৰু অপশ্যন ডি ব্ৰেক। তো জকি হৰ্চ, ঘোঁৰাজনে চলায় তেওঁক জকি বুলি কয়, তো কাৰজনে চলায় তেওঁক ড্রাইভার মানে সফটওয়্যার বলে কয়। অপশন বি কারেক্ট আনসার। দেন কোয়েশ্চন নম্বর 45, রিডিং ইজ টু নলেজ আর ওয়ার্ক ইজ টু ওয়ার্ক? তো রিডিং আমি পড়লে আমি কি গেইন করো? নলেজ গেইন করো। তো ওয়ার্ক কাম করলে আমি কি গেইন করো? এক্সপিরিয়েন্স গেইন করো। তো আমার কারেক্ট আনসারটা হব অপশন এ এক্সপিরিয়েন্স। দেন কোয়েশ্চন নম্বর 46,
From the options given against each question, choose the correct meaning of the legal maxims. Yet legal maxims ketaman diya ase, ami yar correct meaning uliyabo lage. Option question number 46, odi alteram partem. Yat options ase A, allow the alternate plea, B, hear the other side, C, go by the written brief, aru D, believe in God. Aru amar correct answer to hobo option B, hear the other side. Then question number 47, ex debito justitia. Option A, as a matter of legal right, B, not born in law, C, an action without a direct cause, D, right claimed on the basis of legal status. Aru yat correct answer to hobo option A, as a matter of legal right. Then question number 48, damnum abscio injuria. Option A, damages for injury suffered. Option B, wrongful action not causing damages. Option C, wrong without injury. Aru D, injury without wrong. Aru amar correct answer to hobo yat option C, wrong without injury. Then question number 49, actus curae nominem gravabit. Option A, actual litigant alone be heard. Option B, an act of the court shall prejudice no man. Option C, court shall decide an issue based on its gravity. Aru option D, court to decide all issues. Aru yat amar correct answer to hobo option B, an act of the court shall prejudice no man. Question number 50, ipse dixit. Yar options ase A, by the very act itself, B, to escape notice, C, he himself said it, D, to become void. Aru amar correct answer to hobo option C, he himself said it. Then question number 51, yat ase the speed of a train is 90 km per hour. What is the distance covered by it in 10 minutes? তো ইয়াত আমার অপশনস আছে অপশন এ 15 কিলোমিটার পার আওয়ার, অপশন বি 12 কিলোমিটার পার আওয়ার, অপশন সি 10 কিলোমিটার পার আওয়ার, আর অপশন ডি 5 কিলোমিটার পার আওয়ার। তো ইয়াত দিছে 90 কিলোমিটার পার আওয়ার ইয়াৰ স্পীডটো হয় ট্ৰেইনৰ স্পীডটো। তো ডিষ্টেঞ্চ কভাৰ্ড বাই ইট ইন 10 মিনিটছ, তো পাৰ আৱাৰ এট 1 আৱাৰত 60 মিনিটছ হয়। তো 60 মিনিটছত যদি 90 কিলোমিটাৰ সি পাৰ কৰিব পাৰে ট্ৰেইনটোৱে, তেতিয়াহ'লে 10 মিনিটছতে পাৰ কৰিব অপশ্যন এ 15 কিলোমিটাৰ পাৰ আৱাৰ। দেন কুৱেশ্যন নম্বৰ 52, বেইল মে বি গিভেন টু অপশ্যন এ এন একিউজড, অপশ্যন বি কনভিক্ট, অপশ্যন সি বোথ দ্য অ্যাবোভ, আর অপশ্যন ডি নান অফ দ্য অ্যাবোভ। আর আমার কারেক্ট আনসারটু হব অপশ্যন সি বোথ দ্য অ্যাবোভ, বেল মে বি গিভেন টু এন একিউজড এন্ড কনভিক্ট। দেন কোয়েশ্চন নম্বর 53, ইন এ কম্পিউটার ডি রোম ইজ এ কাইন্ড অফ, অপশ্যন এ অপটিক্যাল ডিস্ক, অপশ্যন বি ম্যাগনেটিক ডিস্ক, অপশ্যন সি ম্যাগনেটো অপটিক্যাল ডিস্ক, আর অপশ্যন ডি নান অফ দ্য অ্যাবোভ। তো মোৰ জনামতে ডি ৰোম বুলি নাথাকে, যদি এইটো চি ডি ৰোম হয় তেতিয়াহ'লে ইয়াৰ কাৰেক্ট আনচাৰটো অপটিকেল ডিস্ক হ'ব। দেন কুৱেশ্যন নম্বৰ 53 বা 54, ফৰ কম্পিউটাৰ্ছ হোৱাট ইজ দ্য ফুল ফৰ্ম অফ আই পি, অপশ্যন এ ইণ্টাৰফেচ প্ৰগ্ৰাম, অপশ্যন বি ইণ্টাৰফেচ প্ৰট'কল, অপশ্যন চি ইণ্টাৰনেট প্ৰগ্ৰাম, আৰু অপশ্যন ডি ইণ্টাৰনেট প্ৰট'কল। আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰ হ'ব অপশ্যন ডি ইণ্টাৰনেট প্ৰট'কল। দেন কুৱেশ্যন নম্বৰ 55, হুইচ ছেকশ্যন অফ আই পি চি ডিলছ উইথ ডাউৰি ডেথ, অপশ্যন এ 304A, অপশ্যন বি 498A, অপশ্যন চি 489A, আৰু অপশ্যন ডি 304B। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি 304B। দেন কুৱেশ্যন নম্বৰ 56, দ্য প্ৰেচিডেণ্টছ ৰুল আণ্ডাৰ আৰ্টিকল 356 অফ কনষ্টিটিউশ্যন ৰিমেইনছ ভেলিড ফৰ এ 1 ইয়াৰ, বি 6 মান্থছ, চি 5 মান্থছ, আৰু ডি 2 মান্থছ।
আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি 6 মান্থছ। কুৱেশ্যন নম্বৰ 57, দ্য কাউন্সিল অফ মিনিষ্টাৰ্ছ ৰিমেইন ইন অফিচ চ' লং এজ ইট এনজয়জ দ্য কনফিডেন্স অফ অপশ্যন এ প্ৰেচিডেণ্ট, বি লোকসভা, সি স্পিকাৰ আৰু ডি প্ৰাইম মিনিষ্টাৰ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি লোকসভা। নেক্সট কুৱেশ্যন নম্বৰ 58, দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 ভেষ্টেড দ্য ৰেচিডৰি পাৱাৰ ইন দ্য অপশ্যন এ ফেডাৰেল কোৰ্ট, অপশ্যন বি গভৰ্ণৰ্ছ, অপশ্যন চি ব্ৰিটিছ পাৰ্লিয়ামেণ্ট আৰু অপশ্যন ডি নান অফ দ্য এবভ। আৰু আমাৰ ইয়াত কাৰেক্ট আনচাৰটো হ'ব অপশ্যন ডি নান অফ দ্য এবভ, কিয়নো ৰেচিডৰি পাৱাৰ্ছবিলাক গভৰ্ণৰ জেনেৰেলৰ ওচৰত থাকে। নেক্সট কুৱেশ্যন নম্বৰ 59, আৰ্টিকল 39A অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ডিলছ উইথ অপশ্যন এ ফ্ৰী লিগেল এইড, অপশ্যন বি ফ্ৰী এণ্ড কম্পালচৰী এডুকেশ্যন, অপশ্যন চি ফ্ৰী হাউচিং ফৰ দ্য পুৱৰ, অপশ্যন ডি মেডিকেল এইড টু দ্য চিটিজেন। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ ফ্ৰী লিগেল এইড। দেন কুৱেশ্যন নম্বৰ 60, প্ৰভিজন এজ টু দ্য এডমিনিষ্ট্ৰেশ্যন এণ্ড কণ্ট্ৰল অফ শ্বিডিউল এৰিয়াজ এণ্ড শ্বিডিউল ট্ৰাইবছ এৰিয়াজ আৰ ইন উইচ শ্বিডিউল অফ দ্য কনষ্টিটিউশ্যন, অপশ্যন এ 6th শ্বিডিউল, অপশ্যন বি 4th শ্বিডিউল, অপশ্যন চি 5th শ্বিডিউল আৰু অপশ্যন ডি 7th শ্বিডিউল। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি 5th শ্বিডিউল। দেন কুৱেশ্যন নম্বৰ 61, দ্য ডিষ্টিংটিভ ফিচাৰ্ছ অফ ৰায়ট এণ্ড আনলফুল এছেম্বলি আৰ এন এক্টিভিটি উইচ ইজ একম্পেনিড বাই অপশ্যন এ কজিং এলাৰ্ম, অপশ্যন বি ইউজ অফ ফ'ৰ্চ এণ্ড ভাইলেঞ্চ, অপশ্যন চি ভাইলেঞ্চ অন এ কমন পাৰ্পজ আৰু অপশ্যন ডি অল অফ দ্য এবভ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি ইউজ অফ ফ'ৰ্চ এণ্ড ভাইলেঞ্চ। নেক্সট কুৱেশ্যন নম্বৰ 62, দ্য কনষ্টিটিউশ্যনেল ফিলসফি দ্যাট দেয়াৰ শ্যাল বি ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্ক ফৰ বোথ মেন এণ্ড ৱিমেন ফাইন্স মেনশ্যন ইন অপশ্যন এ আৰ্টিকল 16 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া, অপশ্যন বি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ দ্য ষ্টেট পলিচি, অপশ্যন চি প্ৰিএম্বল টু দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া আৰু অপশ্যন ডি এজ এ ফাণ্ডামেণ্টেল ৰাইট আণ্ডাৰ আৰ্টিকল 21 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ দ্য ষ্টেট পলিচি। ইকুৱেল পে ফৰ ইকুৱেল ৱৰ্কটো আৰ্টিকল 39D-ত মেনশ্যন কৰা আছে। দেন কুৱেশ্যন নম্বৰ 63, ফিল ইন দ্য গেপ উইথ দ্য অফেন্স দ্যাট দ্য একিউজাৰ্ছ কমিটেড, হু এভাৰ ডিজনেষ্টলি ইউজেছ এনি মুভেবল প্ৰপাৰ্টি টু হিজ অ'ন এডভান্টেজ হেজ কমিটেড দ্য অফেন্স অফ অপশ্যন এ ৰংফুল গেইন, অপশ্যন বি ব্ৰিচ অফ ট্ৰাষ্ট, অপশ্যন চি মিছ এপ্ৰপ্ৰিয়েশ্যন আৰু অপশ্যন ডি নান অফ দ্য এবভ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি মিছ এপ্ৰপ্ৰিয়েশ্যন। নেক্সট কুৱেশ্যন নম্বৰ 64, ইছলামিক জুৰিছপ্ৰুডেন্স ইজ কল্ড অপশ্যন এ উলেমা, অপশ্যন বি ফিক, অপশ্যন চি ৱাকফ আৰু অপশ্যন ডি মুতাৱলি। আৰু এই কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি ফিক। দেন কুৱেশ্যন নম্বৰ 65, ইন এভৰি ক্ৰিমিনেল ট্ৰায়েল অপশ্যন এ দ্য একিউজ মাষ্ট প্ৰুভ ইজ ইন'চেন্স, বি দ্য একিউজ মাষ্ট ক্ৰছ এক্সামাইন ডিফেন্স উইটনেছেছ, অপশ্যন চি দ্য প্ৰচিকিউশ্যন এলোন হেজ টু প্ৰুভ দ্য চাৰ্জ এগেইনষ্ট দ্য একিউজড আৰু অপশ্যন ডি দ্য প্ৰচিকিউশ্যন কেন ৰিলাই অন দ্য লেপছেছ অফ দ্য ডিফেন্স কেছ এলোন টু প্ৰুভ দ্য চাৰ্জেছ। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব দ্য প্ৰচিকিউশ্যন এলোন হেজ টু প্ৰুভ দ্য চাৰ্জ এগেইনষ্ট দ্য একিউজড, মানে অপশ্যন চিটো আমাৰ কাৰেক্ট আনচাৰ। দেন কুৱেশ্যন নম্বৰ 66, হু ইজ এ নোটাৰী পাব্লিক, অপশ্যন এ লয়াৰ, অপশ্যন বি এ পাৰ্চন ৱেল নোটেড বাই দ্য পাব্লিক, অপশ্যন চি এন অফিচিয়েল হেভিং অথৰিটি টু চাৰ্টিফাই ডিডছ আৰু অপশ্যন ডি দ্য চিভিল জাজ জুনিয়ৰ ডিভিজন।
আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি, এন অফিচিয়েল হেভিং অথৰিটি টু চাৰ্টিফাই ডিডছ। দেন কুৱেশ্যন নম্বৰ 67, এডভাইজৰি জুৰিছডিকশ্যন ইজ এক্সাৰচাইজড বাই অপশ্যন এ হাই কোৰ্ট, অপশ্যন বি সুপ্ৰিম কোৰ্ট, অপশ্যন চি ডিষ্ট্ৰিক্ট এণ্ড ছেশ্যন কোৰ্ট, অপশ্যন ডি নান অফ দ্য আবভ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি সুপ্ৰিম কোৰ্ট। নেক্সট কুৱেশ্যন নম্বৰ 68, নেম দ্য ফাৰ্ষ্ট ৱিমেন সুপ্ৰিম কোৰ্ট জাজ, অপশ্যন এ মিছেছ আন্না চান্দি, অপশ্যন বি মিছ ফাতিমা বিবি, অপশ্যন চি মিছ ৰুমা পাল, আৰু অপশ্যন ডি মিছ ৰঞ্জা দেশাই। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি ফাতিমা বিবি। দেন কুৱেশ্যন নম্বৰ 69, হুইচ ৱাজ দ্য লাষ্ট কেছ ইন ইণ্ডিয়া টু বি হাৰ্ড আণ্ডাৰ দ্য জুৰি ছিষ্টেম, অপশ্যন এ পালাৱান্দৰ মাৰ্ডাৰ কেছ, অপশ্যন বি লক্ষ্মীকান্তন মাৰ্ডাৰ কেছ, অপশ্যন চি ইন্দিৰা গান্ধীজ ইলেকশ্যন কেছ, আৰু অপশ্যন ডি নানাৱতীজ কেছ। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন ডি নানাৱতীজ কেছ। দেন কুৱেশ্যন নম্বৰ 70, হুইচ ৱাজ দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু হেভ এ ৰিটেন কনষ্টিটিউশ্যন, অপশ্যন এ ইউকে, অপশ্যন বি ইউএছএ, অপশ্যন চি ফ্ৰান্স, আৰু অপশ্যন ডি ৰাছিয়া। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন বি ইউএছএ। নেক্সট কুৱেশ্যন নম্বৰ 71 টু 75, ইয়াত আমাক ৰিজনিঙৰ কেইটামান কুৱেশ্যনছ দিয়া আছে। ইফ দ্য ফাৰ্ষ্ট থ্ৰী ষ্টেটমেণ্টছ আৰ ট্ৰিটেড এজ ফেক্টছ, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্ট ইন অপশ্যন 1, 2 এণ্ড 3 মাষ্ট অলছ' বি এ ফেক্ট। তো ইয়াত দিছে 71, ফেক্ট 1 দিছে অল চিকেনছ আৰ বাৰ্ডছ, ফেক্ট 2 সাম চিকেনছ আৰ হেন্স, ফেক্ট 3 ফিমেল বাৰ্ডছ লে এগছ। তো ইয়াত দিছে নম্বৰ 1 অল বাৰ্ডছ লে এগছ, নম্বৰ 2 হেন্স আৰ বাৰ্ডছ, আৰু নম্বৰ 3 সাম চিকেনছ আৰ নট হেন্স। দিছে অল চিকেনছ আৰ বাৰ্ডছ, এইটো এটা ফেক্ট, সাম চিকেনছ আৰ হেন্স, আৰু ফিমেল বাৰ্ডছ লে এগছ। তো অল বাৰ্ডছ লে এগছ এইটোতো নহ'ব, কিয়নো ফিমেল বাৰ্ডছ অনলি লে এগছ, মেল বাৰ্ডছ কাৰণ লে এগছ, আৰু হেন্স আৰ বাৰ্ডছ ঠিক আছে এইটো, আৰু সাম চিকেনছ আৰ নট হেন্স এইটোও ঠিক আছে। তো আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি 2 and 3 আৰ কাৰেক্ট, 2 and 3 কেন অনলি বি ফেক্ট। দেন কুৱেশ্যন নম্বৰ 72, ফেক্ট 1 পিকচাৰ্ছ কেন টেল এ ষ্টৰি, ফেক্ট 2 অল ষ্টৰি বুকছ হেভ পিকচাৰ্ছ, ফেক্ট 3 সাম ষ্টৰি বুকছ হেভ ৱৰ্ডছ। আৰু ইয়াত নেক্সট ফেক্টছ দিছে 1 পিকচাৰ কেন টেল এ ষ্টৰি বেটাৰ দেন ৱৰ্ডছ, 2 দ্য ষ্টৰিজ ইন ষ্টৰি বুকছ আৰ ভেৰি চিম্পল, আৰু 3 সাম ষ্টৰি বুকছ হেভ বোথ ৱৰ্ডছ এণ্ড পিকচাৰ্ছ। তো ইয়াত কাৰেক্ট ফেক্ট কোনটো হ'ব, পিকচাৰ্ছ কেন টেল এ ষ্টৰি বেটাৰ দেন ৱৰ্ডছ কেন, এইটো নহ'বও পাৰে, কেতিয়াবা ৱৰ্ডছেও ভাল ষ্টৰি ক'ব পাৰে। দেন দ্য ষ্টৰিজ ইন ষ্টৰি বুকছ আৰ ভেৰি চিম্পল, এইটোও নহয়, আৰু সাম ষ্টৰি বুকছ হেভ বোথ ৱৰ্ডছ এণ্ড পিকচাৰ্ছ। তো এইটো এটা ফেক্ট হয়, সাম ষ্টৰি বুকছ হেভ বোথ ৱৰ্ডছ এণ্ড পিকচাৰ। তো আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি 3 অনলি। দেন কুৱেশ্যন নম্বৰ 73, ফেক্ট 1 ৰবাৰ্ট হেজ 4 ভেহিকলছ, ফেক্ট 2 2 অফ দ্য ভেহিকলছ আৰ ৰেড, আৰু ফেক্ট 3 1 অফ দ্য ভেহিকলছ ইজ এ মিনি ভেন। তো ৰবাৰ্ট হেজ এ ৰেড মিনি ভেন, ইয়াত আমাক একো ডিটেইলছ দিয়া নাই যে তেওঁৰ ৰেড কালাৰৰে মিনি ভেন আছিলে বুলি। ৰবাৰ্ট হেজ 3 কাৰ্ছ, তো ইয়াত দিছে যে এটা মিনি ভেন আছিলে, কিন্তু বাকী তিনিটা যে কাৰেই আছিলে সেইটো দিয়া নাই। আৰু ৰবাৰ্টছ ফেভৰেট কালাৰ ইজ ৰেড, ইয়াত একো তেনেকুৱা মেনশ্যন নাই যে তেওঁৰ ফেভৰেট কালাৰটো ৰেড হয়। তো ইয়াত দিছে, ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব ডি নান অফ দ্য ষ্টেটমেণ্ট ইজ এ নন ফেক্ট। দেন কুৱেশ্যন নম্বৰ 74, ফেক্ট 1 আইলেণ্ড আৰ চাৰাউণ্ডেড বাই ৱাটাৰ, ফেক্ট 2 মাৱি ইজ এ আইলেণ্ড, আৰু ফেক্ট 3 মাৱি ৱাজ ফৰ্মড বাই এ ভলকেনো। তো ইয়াত নেক্সট দিছে ফেক্ট, ফেক্ট মাৱি ইজ চাৰাউণ্ডেড বাই ৱাটাৰ, এইটো অবভিয়াছলি মাৱি যদি আইলেণ্ড হয় তেতিয়া চাৰাউণ্ডেড বাই ৱাটাৰে হ'ব। আৰু দেন অপশ্যন 2
অল আইলেণ্ডছ আৰ ফৰ্ম বাই ভলকেনোজ, এইটো পচিবল, এইটো পচিবিলিটি নাথাকিবও পাৰে, চব আইলেণ্ড যে ভলকেনো দিয়ে ফৰ্ম হ'ব, আৰু অল ভলকেনোজ আৰ অন আইলেণ্ড, এইটোও কাৰেক্ট নহ'বও পাৰে। তো সেইকাৰণে আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ, ওৱান অনলি, অনলি ওৱানে ফেক্ট হ'ব পাৰে। দেন কুৱেশ্যন নম্বৰ 75, ফেক্ট ওৱান, অল ড্ৰিংক মিক্সেজ আৰ বেভৰেজেছ, ফেক্ট টু, অল বেভৰেজেছ আৰ ড্ৰিংকেবল, ফেক্ট থ্ৰী, চাম বেভৰেজেছ আৰ ৰেড। তো ইয়াত নাম্বাৰ ওৱান দিছে চাম ড্ৰিংক মিক্সেজ আৰ ৰেড, এইটো হয় অল বেভৰেজেছ ড্ৰিংক মিক্সেজ, এইটো নহ'বও পাৰে, আৰু অল ৰেড ড্ৰিংক মিক্সেজ আৰ ড্ৰিংকেবল, এইটো ড্ৰিংকেবলে হ'ব। তো আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন চি, ওৱান এণ্ড থ্ৰী। দেন কুৱেশ্যন নম্বৰ 76, হু ৰোট ল ভাৰ্চেছ জাষ্টিছ, ল ভাৰ্চেছ জাষ্টিছ কোনে লিখিছিলে, এ হিদায়তুল্লাহ, বি ভি আৰ কৃষ্ণা আয়াৰ, চি মোহন কুমাৰ মংগলম, আৰু ডি পি এন ভগৱতী। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন বি, ভি আৰ কৃষ্ণা আয়াৰ। দেন কুৱেশ্যন নম্বৰ 77, হোৱাট ইজ মিন বাই আনলিকুইডেটেড ডেমেজেছ, অপশ্যন এ ফিক্সড ডেমেজেছ, অপশ্যন বি হেভি ডেমেজেছ, অপশ্যন চি আনফিক্সড ডেমেজেছ, আৰু অপশ্যন ডি লিমিটেড ডেমেজেছ। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি আনফিক্সড ডেমেজেছ। দেন কুৱেশ্যন নম্বৰ 78, হু ড্ৰাফ্টেড ইণ্ডিয়ান পেনেল কোড, অপশ্যন এ ছাৰ জেমছ ষ্টেফেন্ছ, অপশ্যন বি মেকলে, অপশ্যন চি জাষ্টিছ কুক, আৰু ডি মাউণ্ট বেটেন। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি মেকলে। দেন কুৱেশ্যন নম্বৰ 79, হোৱাট ইজ মেন বাই দ্য এক্সপ্ৰেশ্যন এমিকাছ কিউৰে, অপশ্যন এ ফ্ৰেণ্ড অফ দ্য ল কোৰ্ট, অপশ্যন বি জাজেছ, অপশ্যন চি পাব্লিক প্ৰচিকিউটৰ্ছ, আৰু অপশ্যন ডি গভৰ্ণমেণ্ট লিডাৰ্ছ। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ ফ্ৰেণ্ড অফ দ্য ল কোৰ্ট। দেন কুৱেশ্যন নম্বৰ 80, হুইচ ওৱান ইজ দ্য ফাৰ্ষ্ট আছামিজ নোভেল, অপশ্যন এ মিৰি জীয়ৰী, বি পদুম কোঁৱৰ, চি ভানুমতি, আৰু ডি সুধাৰ্মাৰ উপাখ্যান। আৰু আমাৰ কাৰেক্ট আনচাৰ হ'ল অপশ্যন চি ভানুমতি। দেন কুৱেশ্যন নম্বৰ 81, হুইচ ইজ দ্য আদাৰ নেম ফৰ সাৰদা এক্ট, অপশ্যন এ হিন্দু মেৰেজ এক্ট, অপশ্যন বি চাইল্ড মেৰেজ ৰেষ্ট্ৰেইণ্ট এক্ট, অপশ্যন চি গেইনছ অফ লাৰ্ণিং এক্ট, আৰু অপশ্যন ডি ডাউৰী প্ৰহিবিশ্যন এক্ট। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি চাইল্ড মেৰেজ ৰেষ্ট্ৰেইণ্ট এক্ট। কুৱেশ্যন নম্বৰ 82, হুইচ আৰ্টিকল ইন দ্য কনষ্টিটিউশ্যন ডিল উইথ আৰ্টিকলছ ইন দ্য কনষ্টিটিউশ্যন উইথ ৰেগুলেশ্যন অফ ছাবঅৰ্ডিনেট কোৰ্টছ, অপশ্যন এ আৰ্টিকল 78 to 101, অপশ্যন বি আৰ্টিকলছ 145 to 148, অপশ্যন চি আৰ্টিকল 233 to 237, আৰু ডি আৰ্টিকল 266 to 253। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব আৰ্টিকল 233 to 237, আৰ্টিকল 233 to 237 ডিল উইথ ৰেগুলেশ্যন অফ ছাবঅৰ্ডিনেট কোৰ্টছ। দেন কুৱেশ্যন নম্বৰ 83, ছেকশ্যন 65B অফ দ্য ইণ্ডিয়ান ইভিডেন্স এক্ট 1872 ডিলছ উইথ এ প্ৰাইমেৰী ইভিডেন্স, অপশ্যন বি এডমিচিবিলিটি অফ ইলেক্ট্ৰনিক ৰেকৰ্ডছ, অপশ্যন চি প্ৰুফ অফ কণ্টেণ্টছ অফ ডকুমেণ্টেৰী ইভিডেন্স, আৰু অপশ্যন ডি কনফেশ্যন বাই একিউজড। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি এডমিচিবিলিটি অফ ইলেক্ট্ৰনিক ৰেকৰ্ডছ। কুৱেশ্যন নম্বৰ 84, হুইচ অফ দ্য ফলোয়িং উড কনষ্টিটিউট চেল আণ্ডাৰ দ্য ট্ৰান্সফাৰ অফ প্ৰপাৰ্টি এক্ট 1882, অপশ্যন এ এ ট্ৰান্সফাৰ অফ অ'নাৰশ্বিপ আউট অফ লাভ এণ্ড এফেকশ্যন, অপশ্যন বি এ ট্ৰান্সফাৰ অফ অ'নাৰশ্বিপ ইন এক্সচেঞ্জ ফৰ এ প্ৰাইজ পেইড প্ৰমিছড অৰ পাৰ্ট পেইড এণ্ড পাৰ্ট প্ৰমিছড, অপশ্যন চি এ প্ৰমিছ টু ট্ৰান্সফাৰ অ'নাৰশ্বিপ ইন এক্সচেঞ্জ ফৰ এ প্ৰাইজ প্ৰমিছড, আৰু অপশ্যন ডি এ প্ৰমিছ টু ট্ৰান্সফাৰ অ'নাৰশ্বিপ ইন এক্সচেঞ্জ ফৰ এ প্ৰাইজ পেইড। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি এ ট্ৰান্সফাৰ অফ অ'নাৰশ্বিপ ইন এক্সচেঞ্জ ফৰ এ প্ৰাইজ পেইড প্ৰমিছড অৰ পাৰ্ট পেইড এণ্ড পাৰ্ট প্ৰমিছড।
देन क्वेश्चन नंबर 85, सेक्शन 34 ऑफ द इंडियन पेनल कोड डील्स विथ ऑप्शन ए रॉन्गफुल गेन, ऑप्शन बी ग्रेवियस हर्ट, ऑप्शन सी एक्ट इन फर्दरेंस ऑफ कॉमन इंटेंशन और ऑप्शन डी क्रुएल्टी टुवर्ड्स एनिमल्स। और हमार करेक्ट आंसर हम एक्ट इन फर्दरेंस ऑफ कॉमन इंटेंशन। देन क्वेश्चन नंबर 86, हुएवर डिफेम्स अनादर वुड बी पनिशेबल विथ इम्प्रिजनमेंट फॉर अ टर्म व्हिच मे एक्सटेंड अप टू 2 ईयर्स और विथ फाइन और विथ बोथ अंडर सेक्शन ऑप्शन ए 490 ऑफ आईपीसी, ऑप्शन बी 499 ऑफ आईपीसी, ऑप्शन सी 500 ऑफ आईपीसी और ऑप्शन डी 505 ऑफ आईपीसी। तो डिफेमेशन और पनिशमेंट तो आमार सेक्शन 500 ऑफ आईपीसी दिया आसे, ऑप्शन सी इज द करेक्ट आंसर। देन क्वेश्चन नंबर 87, हुईच ऑफ द फॉलोइंग इज नॉट ए फंडामेंटल राइट गारंटीड अंडर आर्टिकल 19 ऑफ द कॉन्स्टिट्यूशन ऑफ इंडिया, ऑप्शन ए फ्रीडम ऑफ स्पीच एंड एक्सप्रेशन, ऑप्शन बी फ्रीडम टू फॉर्म एसोसिएशन और यूनियंस, ऑप्शन सी फ्रीडम टू रिसाइड एंड सेटल इन एनी पार्ट ऑफ द टेरिटरी ऑफ इंडिया और ऑप्शन डी फ्रीडम ऑफ सेल्फ डिटर्मिनेशन। और आमार करेक्ट आंसर तो हम नॉट ए फंडामेंटल राइट, ये तो हम ऑप्शन डी फ्रीडम ऑफ सेल्फ डिटर्मिनेशन। नेक्स्ट क्वेश्चन नंबर 88, गाइडलाइंस फॉर सेफगार्डिंग द राइट्स ऑफ अरेस्टेड पर्सन हैज बीन लेड डाउन बाय द सुप्रीम कोर्ट ऑफ इंडिया, सॉरी यार कोर्ट टू मिसिंग आसे, इन व्हिच ऑफ द फॉलोइंग केसेस, ऑप्शन ए डेनियल लतीफी वर्सेस यूनियन ऑफ इंडिया, ऑप्शन बी बच्चन सिंह वर्सेस स्टेट ऑफ पंजाब, ऑप्शन सी गोलकनाथ वर्सेस स्टेट ऑफ पंजाब और ऑप्शन डी डीके बासु वर्सेस स्टेट ऑफ वेस्ट बेंगल। और आमार करेक्ट आंसर हम ऑप्शन डी डीके वासु वर्सेस स्टेट ऑफ वेस्ट बेंगल। क्वेश्चन नंबर 89, द असम साहित्य सभा वाज फाउंडेड इन द ईयर, ऑप्शन ए 1902, ऑप्शन बी 1912, ऑप्शन सी 1917 और ऑप्शन डी 1921। और आमार करेक्ट आंसर हम 1917। क्वेश्चन नंबर 90, जादव पायेंग ऑल्सो नोन एज द फॉरेस्ट मैन ऑफ इंडिया वॉज ऑनर्ड विथ पद्मश्री इन द ईयर, ऑप्शन ए 2016, बी 2015, सी 2017 और डी 2014। और आमार करेक्ट आंसर तो हम ऑप्शन बी 2015 पद्मश्री अवार्ड दिया है। नेक्स्ट आम आसामीज पार्ट ले आहूँ, उपयुक्त शब्द बासी तलर फकरा योजना सम्पूर्ण करक। क्वेश्चन नम्बर 91, आपुनाके नाते देश बाटे, ए आनक, বি সখীক, সি কুৰ্মাক আৰু ডি ওপৰৰ এটাও শুদ্ধ নহয়। আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন চি কুৰ্মাক, আপোনাকে নাতে কুৰ্মাক বাটে। কুৱেশ্যন নম্বৰ 92, দেশ গাই গৰু বোৱা, অপশ্যন এ হালত, অপশ্যন বি উচতাই, অপশ্যন চি নাকি লগাই আৰু অপশ্যন ডি ওপৰৰ এটাও শুদ্ধ নহয়। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব উচতাই গাই গৰু বোৱা। দেন কুৱেশ্যন নম্বৰ 93, তলৰ শব্দটোৰ শুদ্ধ ৰূপ কোনটো, ইয়াত শুদ্ধ ৰূপ শুদ্ধ স্পেলিংটো কোনটো হ'ব, এ পুষ্কৰিণী, বি পুষ্কৰিণী, চি পুষ্কৰিণী আৰু ডি এটাও শুদ্ধ নহয়। ইয়াত স্পেলিংটো আমাৰ চাব লাগে আৰু আমাৰ কাৰেক্ট আনচাৰটো ইয়াত হ'ব অপশ্যন বি পুষ্কৰিণী, পুষ্কৰিণীটো শুদ্ধ অপশ্যন বি। দেন কুৱেশ্যন নম্বৰ 94, বেঙেনা গছত হাকুটি লগোৱা, এই খণ্ডবাক্যটোৰ শুদ্ধ উত্তৰ শুদ্ধ অৰ্থ কোনটো, অপশ্যন এ অলপ কথাতে কৰা হাই, অপশ্যন বি সৰু কামৰ বাবে বিপুল আয়োজন, অপশ্যন চি এ আৰু বি দুয়োটাই শুদ্ধ আৰু অপশ্যন ডি এ আৰু বি এটাও শুদ্ধ নহয়। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন বি সৰু কামৰ বাবে বিপুল আয়োজন। নেক্সট নম্বৰ 95, বৃহস্পতি শব্দটোৰ সন্ধি ভাঙিলে তলৰ কোনটো ৰূপত শুদ্ধ হ'ব, অপশ্যন এ বৃহপতি, অপশ্যন বি বৃহৎপতি, অপশ্যন বি বৃহপতি আৰু অপশ্যন ডি ওপৰৰ এটাও শুদ্ধ নহয়। আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব অপশ্যন বি বৃহৎ যোগ পতি। নেক্সট 96, শত্ৰু শব্দটোৰ শুদ্ধ সমাৰ্থক শব্দ কি, এ বৈৰী, বি ৰিপু, চি অতি আৰু ডি আটাইকেইটা শুদ্ধ।
আৰু ইয়াত আমাৰ কাৰেক্ট আনচাৰ হ'ব আটাইকেইটাই শুদ্ধ, আটাইকেইটাই শত্ৰুৰ সমাৰ্থক শব্দ মানে চিনোনিমছ হয়। নেক্সট 97, তলত দিয়া বিপৰীতাৰ্থক শব্দবোৰৰ কোনটো শুদ্ধ? এ পণ্ডিত মূৰ্খ, বি সৰল কুটিল, চি অনুগ্ৰহ বিগ্ৰহ, ডি আধুনিক পৌৰাণিক। ইয়াত শুদ্ধটো উলিয়াব দিছে, আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন এ পণ্ডিত মূৰ্খ। দেন কুৱেশ্যন নাম্বাৰ 98, যি উপকাৰীৰ অপকাৰ চিন্তে? এ অপকাৰী, চি বি চকু চৰহা, চি কৃতঘ্ন, আৰু ডি অজিন পাতকী। আৰু আমাৰ কাৰেক্ট আনচাৰটো হ'ব অপশ্যন চি কৃতঘ্ন। দেন কুৱেশ্যন নাম্বাৰ 99, 2008 চনত অসম চৰকাৰে প্ৰৱৰ্তন কৰা অসম ৰত্ন সন্মান লাভ কৰা প্ৰথম অসমীয়া কোন? অপশ্যন এ মামণি ৰয়ছম গোস্বামী, বি হীৰেণ ভট্টাচাৰ্য, চি ডক্টৰ ভূপেন হাজৰিকা, আৰু ডি হীৰেণ গোহাঁই। আৰু ইয়াত আমাৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন চি ডক্টৰ ভূপেন হাজৰিকা। আৰু আমাৰ লাষ্ট কুৱেশ্যন, কুৱেশ্যন নাম্বাৰ 100, ইংৰাজী চাইন ডাই শব্দটোৰ অসমীয়া অৰ্থ কি হ'ব? এ অনিৰ্দিষ্ট কাললৈ, বি অনিশ্চিতৰূপে, চি এ আৰু বি এটাও শুদ্ধ নহয়, আৰু ডি এ আৰু বি দুয়োটাই শুদ্ধ। আৰু ইংৰাজী চাইন ডাইৰ মিনিংটো হ'ল আনটিল ফাৰ্ডাৰ অৰ্ডাৰ, তো সেইটোৱে দুয়োটাই একে মিনিংটো একেই হ'ব অপশ্যন এ আৰু বি, অনিৰ্দিষ্ট কাললৈ বা অনিশ্চিতৰূপে। সেইকাৰণে আমাৰ অপশ্যন ডি আনচাৰটো এ আৰু বি দুয়োটাই শুদ্ধ হ'ব। তো আজি মই মোৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। আশা কৰিলোঁ আপোনালোকৰ মোৰ এই ভিডিঅ'টো চাই বহুত ভাল লাগিলে, আৰু নেক্সট কুৱেশ্যন পেপাৰবোৰৰ কাৰণে আপোনালোকে মোৰ চেনেলটো চাই থাকিব। আৰু মোৰ বাকী ভিডিঅ'জবিলাকৰ লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত মই দি থ'ম, আপোনালোকে চাব। আৰু যদি মোৰ ভিডিঅ'বিলাক চাই ভাল লাগে, প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।